হাই গাইজ, আজি প্ৰথমবাৰ এটা ব্লগ ভিডিঅ' বনালোঁ। ভিডিঅ'টো কিবা মিষ্টেক হ'ব পাৰে, কিবা ভিডিঅ' কৰা নহ'লে কিবা দেখুওৱা, ফাৰ্ষ্ট টাইম বনাইছোঁ ন। আপোনালোকে ভিডিঅ'টো এবাৰ চাই লওক। এতিয়া বলক যোনডোখৰ জেগাত যাম বুলি কৈছিলোঁ সেইডোখৰ দোকানত ৰখিছিলোঁ। এতিয়া কামে কাৰণে দোকানত ৰখিছিলোঁ, এতিয়াও গৈ আছে। কালী মন্দিৰ হয় ন, আৰু কালী মন্দিৰ হয় ন, কালী মন্দিৰ কি রাস্তা আসলে, হ্যাঁ ওই রাস্তা গেছিলে রঙাগাঁও রাস্তা, হিরু সাইডে যাওয়া পাইছে, হিরু সাইডে অফ রোড বেশিকে পাম, সেটা নাই ভাল লাগে। আমি যোন জায়গা গৈছোঁ সেইডোখৰ জেগাত ভিউজ মজা মজা দেখিব। পাথৰ মেচিন কি নগা মাটি নেকি, নগার লং, নগার লং। আমি এই পিনে দিয়ে আহিব পাৰিলোঁ। এইডোখৰ অলপ অফ ৰোড আছে আৰু, জেগাত হওক পাইছোঁহি আৰু যোনডোখৰ আহিব বিচাৰিছোঁ। নাই বুলিব চাগে এডোখৰ ওপৰত, সেইখনে নহ'ব চাগে, এডোখৰ ডাবল যাব নোৱাৰোঁ। বাইকখন অকলে পাৰ কৰি লওক, চকা শ্লিপ কৰিছে পুৰা।
বাইকখন নেযাওঁ নেযাওঁ কৈছে দেখোন আমি বাইক আও আগলে নিব ন ইয়াত থব লাগিব এটা বাইকখন Hah? Kau bisa nih? Hmm. Ya kalau kami bike nih mau nuaru, khusus kayak jual ibu. Hah, bike orang asalnya mau naik deh. Era hal kim joy call beli kah? Karena ini pura hagolan sih naik sih. Usah lagi ya su. Usah apa sahur kenapa deh? ভিডিওটো চালে নহয় কেনেকুৱা লাগিলে মোক কমেন্ট কৰি জনাব কিন্তু অকল কমেন্ট কৰিলেই নহব এটা লাইক কৰি শেয়ার কৰি আৰু চেনেলটো সাবস্ক্রাইব কৰিহে কাখত থকা বেল আইকনটো দবাই দিব তেতিয়াহে মই নতুন নতুন ভিডিও পাব তেনে ঠিক আছে অকল বেলেগ এদিনা বেলেগ এটা ভিডিও লগ পাম আজিলৈ আৰু